ডেম'ক্ৰেছি চিলেভাৰ ষ্টুডিঅ' আজি ধন্য হৈছে এগৰাকী বিশেষ ব্যক্তিত্বৰ উপস্থিতিৰে সেয়া হ'ল বিশিষ্ট গান্ধীবাদী বিশিষ্ট লেখক সমাজ সংস্কাৰক সেয়া হ'ল হেমবাই ডাঙৰীয়া আমি স্বাগতম জনাইছোঁ আৰু আজি আমি তেওঁৰ সৈতে এক বাৰ্তালাপত মিলিত হ'ব বিচাৰিছোঁ সাংবাদিকতা সম্পৰ্কীয় আৰু আমি ডেম'ক্ৰেছি চিলেভাৰ ষ্টুডিঅ'ৰ পৰা পুনৰপৰা তেওঁ আজি আমাৰ ইয়াত পদাৰ্পণ কৰি আমাক এটা পূৰ্ণ অনুভৱ দিলে আপুনি আমাৰ ষ্টুডিঅ'টো যেন পুনৰপাৰ পবিত্ৰ কৰিলে তাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ এই চৰণ ইয়াত আমাৰ ৰখাৰ কাৰণে আমাৰ কাৰণে এটা আশীৰ্বাদ বিচাৰিছোঁ যে আমি এটা সাংবাদিকতা কৰিব বিচাৰিছোঁ যিটো সাংবাদিকতাৰ জৰিয়তে আমি সমাজৰ বাবে কিবা এটা বাৰ্তা আমি দিয়াৰ চেষ্টা কৰিব পাৰোঁ কিন্তু ক'ৰবাত হয়তো আমিও হয়তো নজনাকৈ আমাৰ ইচ্ছা থাকিলেও কৰিব নোৱাৰিব পাৰোঁ তো আপোনালোকে অভিজ্ঞতা লব্ধ ব্যক্তিৰ পৰা আমি কোনখিনি আশীৰ্বাদ আশা কৰিব পাৰোঁ আমি সাংবাদিকতা কোনটো দিশেৰে লৈ যোৱা উচিত আচলতে বৰ ধুনীয়া প্ৰশ্ন মৰম কুমাৰ ভাল পাইছোঁ এই কথাটো এই যে সংগ সংবাদ মাধ্যম এইটো চতুৰ্থ স্তম্ভ বুলি কয় ফৰ্থ ষ্টেট অফ ডেমক্ৰেছি সাংবাদিকবিলাক যদি নাথাকিলেহেঁতেন তেতিয়াহ'লে দেশ কেনি গুচি গ'লহেঁতেন সমাজ কেনি গুচি গ'লহেঁতেন ধৰিবই নোৱাৰি গতিকে বৰ মেহনত কৰি সাংবাদিকসকলে ৰাইজৰ এই সংবাদবিলাক যোগান ধৰি আছে আৰু মানুহবিলাকে যেনেকৈ ৰাতিপুৱা চাহ টুপাৰ জুতিটো লয় ঠিক তেনেকৈয়ে সংবাদ প্ৰিণ্ট মিডিয়া হওক ইলেক্ট্ৰনিক মিডিয়া হওক মানুহে বিচাৰে এইটো নিশ্চয় আৰু সংবাদ পত্ৰই সংবাদিকে সাংবাদিকসকলে সমাজক নতুন গতি দিব পাৰে বৰ ডাঙৰ দায়িত্ব আৰু সাংবাদিকে মানুহক আত্মহত্যালৈ ঠেলি দিব পাৰে মই যে মই নিজৰ কথা নকওঁ মই যদি গীতা নপঢ়িলোহেঁতেন সৎসংগ নকৰিলোহেঁতেন ময়ো এই সাংবাদিকৰ আক্ৰমণত পৰি ঠিক তেনেকুৱা এটা অৱস্থা হ'লগৈন কি সেইটো হ'লগৈতেন কিন্তু যিহেতু মই সাধু সংগ কৰিছোঁ পৃথিৱীখনক বুজি পাইছোঁ গীতা পঢ়োঁৱা এই গোটেইবিলাক কৰোঁ সেইকাৰণে মই বাচি গ'লো কিন্তু আগলৈ অন্য মানুহবিলাকে যদি এনেকুৱা নহয় দুই নম্বৰ ফেক নিউজ ইমান বিশ্বাস সংবাদ পত্ৰৰ ওপৰত কৰে বা এই মাধ্যম মাধ্যমৰ ওপৰত এইযোৰ ইলেক্ট্ৰনিক মাধ্যমৰ ওপৰতো কৰে মানুহে গতিকে এনেকুৱা অৰ্থত এজন এজন সাংবাদিকৰ এজন এজন সাংবাদকৰ্মীৰ বহুত ডাঙৰ দায়িত্ব আছে আটাইতকৈ ডাঙৰ মিনিষ্টাৰজনতকৈ ডাঙৰ দায়িত্ব কিন্তু কাৰণ পাব্লিক অপিনিয়ন তৈয়াৰ কৰে নহয় সাংবাদিকসকলে সংবাদ কৰ্মীসকলে পাব্লিক অপিনিয়ন তৈয়াৰ কৰে আৰু পাব্লিক অপিনিয়নৰ ওপৰতে এইবিলাক জিকি থাকে তেতিয়া হেৰিয়ে কৈছিলে এটা কথা মই দহ হেজাৰ সৈনিকলৈ ভয় নকৰোঁ নেপলিয়নে কৈছিলে কিন্তু মই এখন সংবাদ পত্ৰলৈ ভয় কৰোঁ দহ হেজাৰ সৈনিকে যিটো মোক কৰিব নোৱাৰে মোক এৰি দিব নোৱাৰে কিন্তু সাংবাদিকৰ এটা কলমৰ প্ৰতি মই ইমানেই ভয় কৰোঁ গতিকে সাংবাদিকৰ কলমটো ইমান ডাঙৰ বস্তু এটা যিসকলে এইটো লৈছে এটা সেৱা বুলি যদি লৈ সমাজ পৰিৱৰ্তনৰ কাৰণে ডেমক্ৰেছিৰ কাৰণে আমি মানে গণতন্ত্ৰক ভাৰতত পৃথিৱীত আমি জীয়াই ৰাখিব লাগিব মানুহক মানুহ হিচাপে থিয় কৰিব লাগিব দুটা ভৰিৰ ওপৰত ভয় দূৰ কৰাব লাগিব মানুহৰ মাজৰ পৰা লোভ দূৰ কৰাব লাগিব মানুহৰ মাজৰ পৰা মিথ্যা বেচাবিলাকক আমি দূৰ কৰাব লাগিব এইটোৱে আমাৰ কাম আমি সমাজৰ শিক্ষক এজন সমাজ সংবাদসেৱী মানে সমাজৰ শিক্ষক সেই শিক্ষকজন এল পি স্কুলৰ হ'ব পাৰে ইউনিভাৰ্চিটিৰ হ'ব পাৰে পি এইচ ডিৰ হ'ব পাৰে হ'ব পাৰে কিন্তু সেই আটাইকেইজন শিক্ষকৰ সমান হেৰি আছে মূল্য আছে গতিকে সমাজ শিক্ষক যিটো আগৰ দায়িত্ব নাৰণমণিয়ে লৈছিলে যিটো দায়িত্ব আমাৰ ব্ৰহ্মৰ্ষি মহি দেৱৰ্ষী আৰু ৰাজৰ্ষীসকলে লৈছিলে সেই দায়িত্বটো এতিয়া সংবাদসেৱীসকলে লৈছে গতিকে ফেক নিউজ পইচাৰ কাৰণে সম হেৰি কৰা এইবিলাক বাদ দি পইচা নি ব্লেকমেইলিং কৰা আৰু গতিকে ডাঙৰ কথা হৈছে সমাধিকবিলাকে মানে যিবিলাক তালৈ যায় চৰ্চা কৰিবৰ কাৰণে সেইবিলাক ধমকি দিয়ে কি কাৰণ মোক যদি এনেকৈ ধমকি দিয়ে মই তৎক্ষণাত থিয় হৈ ক'ম তুমি কোন মোক ধমকি দিব লাগে মাতি নিছা আৰু মাতি নি তুমি অপমান কৰিছা আৰু ধমকি দিছা আমাক বিচাৰিছে এইটো কেনেধৰণৰ কথা হ'ব সেইটো হ'ব নালাগে মই মানুহৰ কাৰো এতিয়া নাম নলওঁ আমাৰ অসমীয়া ল'ৰাই গৈ ভাৰতবৰ্ষৰ বৰ ডাঙৰ পত্ৰকাৰ হৈছেগৈ কিন্তু চিঞৰে যিমান বেয়া লাগে আমাৰ দেখি পেলাই একজেক্টলি সেইকাৰণে মই কৰোঁ যে আমি ডিবেটলৈ নাযাওঁৱে আমি ডায়লগলৈ যাওঁ ডায়লগৰ জৰিয়তেহে আমি বাৰ্তা দিব পাৰিম বাৰ্তা দিব পাৰিম ডাঙৰ কথা সেইটোৱেই মানে পলিটিকেল পাৰ্টি যিবিলাক মানুহৰ মানে বিচাৰ ধাৰা ইমান তললৈ গুচি আহিল সেইটোক ওপৰলৈ উঠাই আকৌ এতিয়া জ্ঞানৰ ভেটিত মানে প্ৰতিষ্ঠিত কৰিব কৰাৰ দায়িত্ব আমাৰ সাংবাদিকসকলৰ আছে কিন্তু আৰু মানুহে এতিয়া মই ধৰক যিখিনি সময়ত মই গীতা পঢ়িব লাগে সেইখিনি সময়ত সেই এঘণ্টা সময় মই গীতা নপঢ়ি কিন্তু বাতৰিখন পঢ়োঁ বা টিভিটো চাওঁ এইটো কাৰণে কেলে বহুত কথা জানিবলগীয়া কথা তাত আছে যিবিলাক জানিবৰ কাৰণে গতিকে গীতাখন পঢ়িবলৈ এৰি অন্য বস্তুবিলাক কৰিবলৈ এৰি মই যে এইটো পঢ়িছোঁ তেতিয়াহ'লে বুজিব লাগে যে আমি কিমান মহত্ব দিছোঁ বাতৰি কাগজৰ বাতৰি সংবাদকৰ্মী এজনৰ কিমান ডাঙৰ দায়িত্ব আছে আমি তেওঁলোকৰ ওপৰত কিমান নিৰ্ভৰ কৰক বিশ্বাস কৰক

এটা চৰস্পূজা দায়িত্ব আহিয়ে থাকে নেকি যে সাংবাদিকতাটো অন্য প্ৰফেশ্যন অন্য বিষয়ৰ দৰে কথা বিষয়ে ইয়াতে নকৰে এইটো হোৱাৰ লগে লগে ইয়াত ইয়াত সোমোৱাৰ লগে লগে তুমি বহু ত্যাগ কৰি আহিব লাগিব বহু তোমাৰ লাভবিলাক ত্যাগ কৰি আহিব লাগিব বহু তুমি আৰু সমাজখনৰ কাৰণে সেই সাংবাদিকতাটোৱে সমাজৰ কাৰণে তেওঁৰ চৌপাশৰ কাৰণে কি বাৰ্তা বিশ্লেষণ কৰি কি কেনেকৈ দেশখনক আগবঢ়াই নিব পাৰে এই ধৰণৰ বহু দায়িত্ব মূৰত পাতিহে ইয়াত সোমাব লাগে নেকি আচলতে একদম তুমি ঠিকেই কৈছা এই কথাটো এজন সাংবাদিক মানে এখন ডমেষ্টিক ইউনিভাৰ্চিটি সুন্দৰ শব্দ ডমেষ্টিক ইউনিভাৰ্চিটি এইখন যিবিলাক কথা আমি ঘৰতে থাকি আমি জানিব পাৰিছোঁ তেওঁলোকৰ মাধ্যমেৰে তেওঁলোকে বিভিন্ন মেহনত কৰি গোটেই দিন ৰাত মেহনত কৰি তেওঁলোকে এই বস্তুবিলাক আনি পেলাই আমাক দিছেহি আমি ইউনিভাৰ্চিটিত পঢ়িছোঁ সাংবাদিকতালৈ অহাটো এটা সৌভাগ্যৰ বিষয় আছে বৰ ডাঙৰ সৌভাগ্যৰ বিষয় হয়

আচ্ছা এইখিনিতে আপুনি যিহেতু ভাৰতবৰ্ষ বা বিশ্বৰ বিভিন্ন সাংবাদিকৰ মুখামুখি হৈছে আপোনাৰ সেই অভিজ্ঞতাটো অকণমান ক'ব নেকি যেনেকুৱাকে ভাৰতৰ বাহিৰত বহু সাংবাদিকত সাক্ষাৎকাৰ দিছে আপুনি জানে আৰু জনাৰ পিছত কথাখিনি ৰখাৰ তেওঁৰ ধৰণ যিটো আচৰিত লাগে গতিকে আজিও দক্ষিণৰ মানুহ নহয় আমাৰ লণ্ডনৰ আমাৰ যিগৰাকী ব্ৰিটিছৰ যিগৰাকী হেৰি আছিল কুইন এলিজাবেথ তেওঁ ৰাতিপুৱা এই যিখন দিন হিন্দু পেপাৰ সেইখন চোৱাৰ পিছতহে চাহপ খায় ইমানেই হিন্দুৰ মহত্ব ইমানেই মহত্ব হিন্দু যিবিলাকে এবাৰ পঢ়িব সি মানে কিতাপ বাতৰিখন নহ'লে সি মানে পাগল হৈ যায় ময়ো ৰাখিছিলোঁ ইয়াতে মোৰ পইচা নোহোৱা হ'লে ইমান দাম জীৱনৰ দাম বাঢ়ি গ'ল হিন্দুৰ কিন্তু প্ৰায়বিলাক যিবিলাক আই এ এছ অফিচাৰ তৈয়াৰ হৈছে হিন্দু পঢ়িয়ে তৈয়াৰ হৈছে গৱেষণা ধৰ্মী তেওঁলোকৰ গৱেষণা ধৰ্ম চিৰিয়াছ অঁ আৰু তেওঁলোকে আৰু এটা হেৰি ৰাখে যে যোৱা সংখ্যাত কালিৰ সংখ্যাত এই আখৰকেইটা ভুল হৈ গৈছিল এই লাইনটো আমাৰ ভুল হৈ গৈছিল এতিয়া আমি আকৌ শুধৰাই দিছোঁ শুধৰাই দিয়ে মানে ভুল হ'ব পাৰে কেতিয়াবা মানে সেইটোৱে তেওঁলোকৰ কিবা এটা কৰাৰ ইচ্ছাটো আছে আছে কিবা মানি লোৱাৰ ইচ্ছা মানে সেইটোৱে মানে মানে কি কৰিছে মানে বিশ্বাসত লৈ যে এওঁলোকে যদি ভুল হয় ভুলটোক মানে লুকুৱাই নাৰাখে সন্মুখত ৰাখি পেলাই সেইটো আকৌ শুধৰাই লয় সেই কথাটো কৰিছে আজি ধৰক আপোনাৰ ৱাশ্বিংটন পষ্ট আছে নিউয়ৰ্ক টাইমছ আছে বাল্টিমুৰ চান আছে সিমান ডাঙৰ ডাঙৰ মানে পৃথিৱীৰ মানে ৱৰ্ল্ড অপিনিয়ন তৈয়াৰ কৰা এইবিলাক বস্তু আমাৰো সেইবিলাক তেনেধৰণেই হ'ব লাগে হোৱাটো উচিত আৰু লগতে আমাৰ যিবোৰ ঘটনা ঘটি থাকে যে ইয়াত ঢুকালে ইয়াত এইটো হ'ল এইটো এটা নৰ্মেল বিষয় এটা কিন্তু তাৰ উৰ্ধত গৈ মই ঘটনাটো ঘটাৰ আগতে কি ছাপ আমাৰ ইয়াত কৃত্ৰিম বানপানী হয় কৃত্ৰিম বানপানী হোৱাৰ লগে লগে আমাৰ সাংবাদিকখিনিয়ে বুমটো লৈ তাত চিঞৰি চৰকাৰে এইটো নকৰিলে এইটো নকৰিলে আহি বানপানী দেখালে চৰকাৰে গালি পাৰিলে কিবা কিবি হেডলাইন দিলে হৈ গ'ল এতিয়া সাংবাদিকৰ সেইটো দায়িত্ব হোৱা উচিত নে বানপানী হোৱাৰ দুমাহ আগতে বা বানপানী নহ'বলৈ কি কি কৰিব লাগে কোন কোন বিশেষজ্ঞই কি কি পৰামৰ্শ আনি আগতীয়াকৈ আমি মেছেজ দিয়াহে উচিত নে অন দা স্পটত গৈ সেই কথাখিনি কৈ গালি পাৰি আমাৰ মানে উচিত সেইটো নহয় সেইটো কৰিবই নালাগে সাংবাদিকসকলক গাতুবিধ বুলি কোৱা যায় মিন গাঁতুবিধ মই কৈ আছো গাঁতুবিধ মানে এইটো এটা সংস্কৃত বেদৰ শব্দ গাঁতুবিধ মানে পাঠ ফাইণ্ডাৰ বিকন লাইট অন্ধাৰত পোহৰ দেখুওৱা এটা যিটো লাইট হয় আৰু পথ দেখুওৱা যিটো এইটো গাঁতুবিদ বুলি কয় আৰু সাংবাদিকসকল গাঁতুবিধ হোৱা উচিত আৰু বহুত পৃথিৱীত এনেকুৱা হৈছে যে এটা এটা লেখে ধৰণ হেৰিয়াত ৱাটাৰ গেটৰ সৃষ্টি কৰি পেলাই মানুহক তাকতো তললৈ নমাই দিছে আমেৰিকাৰ প্ৰেছিডেণ্ট এজনক তললৈ নমাই দি খহাই দিলে ইমান শক্তিশালী কলমত আছে এই বস্তুটো গতিকে আমাৰ কলমবিলাকে যদি পইচালৈ যদি বিক্ৰী গুচি যায় সেই কথাটো যে এতিয়া আমি চৰকাৰৰ দ্বাৰা বিশেষকৈ এটা বিশেষ দল বা এখন চৰকাৰৰ দ্বাৰা সাংবাদিকসকলৰ প্ৰায় মেক্সিমাম প্ৰায় নাইণ্টি পাৰ্চেণ্টকে তেওঁলোকে কব্জা কৰি লোৱা যিটো শব্দ কোৱা হয় আয়ত্বাধীন কৰি তেওঁলোকৰ মুখৰ ভাষাটো সেই দলটোৰ মুখৰ ভাষাহে তেওঁলোকৰ দ্বাৰাই লিখোৱা হৈছে আৰু সেইটো সেই সাংবাদিকেও ক'ৰবাত কৰিছে জীৱিকাৰ মানে এটা দহাই দি তো সেইটো ক্ষেত্ৰত কি ক'ব পাৰি যে স্বাধীনতাটো যিটো সাংবাদিক জীৱিকা জীৱিকাৰ দহাই দি কম্প্ৰমাইজ হা কম্প্ৰমাইজ কৰা জীৱিকালৈকে ঠিক ৰাইজে নিশ্চয় তোমাৰ প্ৰতি দৃষ্টি দিব ৰাইজে তোমালোকক আগবঢ়াই লৈ যাব এজন সাংবাদিক বুলিলে ৰাইজে বহুত সমীহ কৰে আজিও সেই সমীহটো ৰক্ষা কৰিব পাৰিব লাগিব মানুহক আত্মহত্যালৈকে ঠেলি নিদি নিজৰ ভৰিৰ ওপৰত প্ৰতিষ্ঠিত হ'বলৈ সহায় কৰিব লাগে ইমানখিনি কথা নিশ্চয় থেংক ইউ আৰু এখন আমাৰ ডেমক্ৰেছি লেভেলকে আহিলে আৰু এটা আশীৰ্বাদমূলক বক্তব্য আমাৰ আমাৰ চেনেলটোৰ কাৰণে তোমালোকৰ চেনেল দিনক দিনে আগবাঢ়ি গৈ থাকক বৰ ধুনীয়াকৈ গৈ থাকিব ক্ষণে ক্ষণে যায় আমাৰ নহয় ক্ষণে ক্ষণে সেইটো বাঢ়ি গৈ থাকক হয় ধন্যবাদ জ্ঞাপন এয়া এসে বিশিষ্ট গান্ধী হেম ভাই আর হেম ভাইয়ের আমি আশীর্বাদ গ্রহণ করল আমিও নিশ্চয়ই এই পরামর্শ মানি প্রয়াস করিম আর আমার সাংবাদিক সকলের বাবেও তোর অভিজ্ঞতার যেখানে বার্তা দিলে এই বার্তা নিশ্চিতভাবে আমার সমাজের সাংবাদিকতার সুস্থ বার্তা সকলে গ্রহণ করব নিশ্চিতভাবে আমি আশা করি ধন্যবাদ জ্ঞাপন করছো আর সাংবাদিকতার বিষয়ে এই বার্তালোপর মানে মরণ কুমার বিদ্যালয় ধন্যবাদ ধন্যবাদ নমস্কার